হয় যিহেতু অহাকালি বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা তাৰ বাবে দেখা গৈছে ৰাজ্যত যদি ব্যাপক প্ৰস্তুতি চলাই আছে সকলোৱে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বাণিজ্যিক চহৰ তিনিচুকীয়াৰ ডেইলী মাৰ্কেটত যিহেতু বিখ্যাত বাণিজ্যিক চহৰ বুলি কোৱা হয় তিনিচুকীয়া আৰু এই মুহূৰ্তত ডেইলী বজাৰত দেখা গৈছে গ্ৰাহকৰ ভিৰ তাৰ লগতে সমান্তৰালকৈ ব্যৱসায়ীসকল ব্যস্ত হৈ পৰিছে মোৰ সঠীৰ্থ বৰ্তমান দেখাইছে যিহেতু অহাকালি বিশ্বকৰ্মা পূজা আৰু আজি বিয়লিৰ ভাগত যিহেতু লকডাউন আৰম্ভ হ'ব কিছুসংখ্যক লোক যিহেতু আজিৰ ভাগত পূজা কৰিব আৰু কিছুসংখ্যক লোক যিহেতু কালি পূজা কৰিব দেখা গৈছে খুব সুন্দৰভাৱে বিপণীসমূহত এনে বিশ্বকৰ্মাৰ বিশ্বকৰ্মাৰ যি মূৰ্তিসমূহ আচলতে বিক্ৰী হৈ আছে সৰুৰ পৰা ডাঙৰ লোকে আচলতে এনেদৰে মূৰ্তি যি যেনে যোনে যেনেধৰণে চাইজ বিচাৰে সকলো উপলব্ধ হ'ব দাদা কি ক'ব অহাকালি যিটো বিশ্বকৰ্মা পূজা কেনেকুৱা কি ক'ব বিশ্বকৰ্মা পূজাৰ বাবে কেনেকুৱা প্ৰস্তুতি এইবাৰ ভালেই আছে দুইদিন পঢ়িছে ভালকৈ হ'লে আমাৰ ভাল আমিও পূজা পাতোঁ এনেতো বজাৰততো ভিৰ আছেই পূজাটো ভাল হ'ব দেখা গৈছে খুব ব্য়াপক সকলোৰে মনত আচলতে আনন্দ উল্লাস সকলোৱে বজাৰ কৰিবলৈ আহিছে অঁ সেইটো আহিছে কেলৈ সেইবাৰ দুইদিন পৰিছে সোতৰ ওঠৰ দুইদিন পৰিছে সেইকাৰণে মানুহকে দুইদিন পৰিলে উলিয়াওতো বেছি বাঢ়ি যায় সেইকাৰণে মানে ভাল হৈছে সমান্তৰালকৈ যিহেতু আমাৰ লগত ব্যৱসায়ীসকল আছে মই তেওঁলোকৰ পৰা কিছু কথা সুধিবলৈ যত্ন কৰিম যিহেতু দেখুৱাইছোঁ দেইলি বজাৰৰ পৰিৱেশ দাদা কেনেকুৱা এইবাৰ পূজা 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 ভালেই হৈছে আৰু মোটামুটি বজাৰত আৰম্ভ হৈ আছে চলি আছে পৰিছে এইবাৰ বজাৰ শুনিছোঁ দুদিনেই পৰিলে আজিও হ'ব পাঁচবেলাৰ পৰা তিনিটাকৈ মানে টাইমটো নেকি আজি এইটো হ'ব আৰু কালিতো হ'বই দাম কেনেকুৱা সামগ্ৰী দাম আগৰ পূৰ্বৰ তুলনাত সামগ্ৰী অলপ বেশি যাব সব বস্তু দাম বাড়ি এইটাই অল্প অল্প বাড়ি আর কিছু সংখ্যক আসলে দাম বড়া বলে ইতিমধ্যে জানি গেছে যেহেতু লগত গ্রাহক আছে আর জানি যত্ন দাদা কি কব যেহেতু পূজা দুদিনকে পরি হ্যাঁ পূজা তো সামগ্রীর দাম মোটামুটি ঠিক আছে যেটা দ্রব্যমূল্য বুদ্ধি যেটা হয়েছে সব বস্তু দাম কারণে বাড়িছে মোটামুটি এফোর্ডেবল আর এফোর্ড পূজা পূজার যেটা দাম হোক হয় এয়া দেখাইছো তিনিচুকীয়াৰ বিখ্যাত ডেইলী বজাৰৰ পৰিৱেশ আচলতে সকলোৱে ওলাই আহিছে এনেদৰে পূজাৰ সামগ্ৰী ক্ৰয় কৰিবলৈ যিহেতু দুদিনকৈ ইতিমধ্যে বিশ্বকৰ্মা পূজা আজি পালন কৰা হ'ব আৰু তিনিচুকীয়াত যিটো বিখ্যাত বাণিজ্যিক চহৰ বুলি কোৱা হয় তিনিচুকীয়াত ঔদ্যোগিক প্ৰতিষ্ঠানসমূহৰ লগত চাহ বাগিচাসমূহৰ ফেক্টৰীৰ লগতে সকলো ঠাইত আচলতে নিজেই ঘৰত সকলোৱে পূজা কৰিব যিহেতু আজিকালি সকলোৰে ঘৰত এখন এখন বাহন থাকে আৰু এনেদৰে দেখুৱাইছোঁ তিনিচুকীয়াৰ এয়া পৰিৱেশ